চাকৰি তাকৰি পাইছে নাই আপোনালোকে চৰকাৰী? চৰকাৰী চাকৰিটোকে বিচাৰক আৰু দেই, কেলেই মামাই এইকেইদিনকে চাকৰিটো দিয়া নাইছিলোঁ, 35,000 নিবনুৱাক বোলে চাকৰি দিছে। মই বোলো 35,000 ভিতৰততো কমেওতো 25,000টো ওলাব নিবনুৱাত চৰকাৰী দৰা নে কি কয় বাৰু কওকচোন বাৰু। এই 25,000 ওলালেও কমচে কম অকণমান 10,000টো দৰা ওলাব, মই আমাৰ মাইনাক কৈছোঁ। চাবি কিন্তু অন্য যি নহওক, প্ৰাইভেট লাগিলে ডক্টৰে হওক লাগিলে, প্ৰাইভেট হস্পিটেলে হওক লাগিলে, প্ৰাইভেট স্কুলে হওক, চব ভাল লাগে। কিন্তু দৰা কিন্তু ক'ব লাগিব, দৰাকে চৰকাৰীহে ভাল লাগে দেই। আমুকে ক'বলৈ পাব পাৰিব লাগিবতো, আমাৰ দৰা আকৌ আমুকতো চৰকাৰী চাকৰি কৰে। এই প্ৰাইভেট চাকৰি ভাল নহয়, লাগিলে প্ৰাইভেট চাকৰি লাগিলে আপোনাৰ মাৰ্চিডিজ দি দিয়ক, কিয় তথাপিতো চৰকাৰী চাকৰিখনত হ'ব নোৱাৰে নে কি কয় বাৰু চৰকাৰী চাকৰি? অই লিষ্টখন আনিছেনে বাৰু? মই লিষ্টখন বনাই আছোঁ, তথাপিতো আকৌ লিষ্টখন বনাই দিছোঁ, গম পাইছেনে? এই যে মাহী ল'ৰা পেহী ল'ৰা সকলোকে খবৰ দিছোঁ, মোৰ ধৰণৰ লগৰ এটা এটা হ'লেও বিচাৰি ভাবিছোঁ না, মাইনী কাৰণে মাহিনী বিয়া দিব পৰা হৈছে নহয়, যেনে তেনে গম পাইছেনে? যোৱাবাৰ এম এটো পাছ কৰিছে, ওচৰৰ স্কুলখনত সোমাই আছে এম এ প্ৰাইভেট স্কুলখনতে, চৰকাৰী চাকৰিটো ল'ব নোৱাৰিলে নাই আৰু। হ'ব দে বোলো চৰকাৰী দৰা এটাকে বিচাৰিবি আৰু, আগতে ক'লো ছোৱালী বোলো ল'ৰা এটা চাই থাকিবি চৰকাৰী দৰা এটা, নেপালে নহয়। তাই বোলে হ'ব দিয়া মা, এইবোৰ ওলাইছে ন চৰকাৰী চাকৰিলৈ, তাৰে দৰা এটা বিচাৰি ল'ম আৰু, বোলে তোৰ চৰকাৰী চাকৰিখিনি পাইছে নহয়। বোলো হয় বাৰু দেই, এনেই বাৰু হস্পিটেলখন চৰকাৰী হ'লে ভাল নালাগে, গম পাইছেনে? একদম যাবই নোৱাৰি, প্ৰাইভেট হ'লেহে ভাল লাগে। স্কুলখনত যে দিছিলোঁ যে ইহঁতক, সিহঁতক দিওঁতেই মই দেউতাকক কৈ দিছোঁ, একদম কিন্তু প্ৰাইভেট স্কুলত দিম, চৰকাৰী স্কুলত দিব নোৱাৰোঁ দেই, একদম নালাগে। আৰু হেৰি নহয়, প্ৰাইভেট বাছ হ'লেও ভাল লাগে, প্ৰাইভেট আপোনাৰ গাড়ীখনো ভাল লাগে, কিন্তু দৰাটো কিন্তু প্ৰাইভেট একদম ভাল লাগে, গম পাইছেনে? কেলে সেইদিনাখনি দেখা নাই আপোনাৰ শইকীয়ানীৰ ল'ৰাটো যে ল'ৰাটোৰ লগৰটো আহিছিলে, মই বোলো মাইনাকো যাচোন যা বোলো পানী এগিলাচ দিয়ে যে, ৱা ল'ৰাটোক পানী এগিলাচ দিবলৈ ওলাই লাগিলো, কেনেকুৱা ছোৱালীও এইবোৰ মানে, বোলো চৰকাৰী ল'ৰা এটা যদি বিচাৰিব লাগে নিজেও আগবাঢ়ি যাবি, মায়ে অকল কৈ থাকিলে নহ'ব নহয় নে কি কয় বাৰু? মই কৈছোঁ যোৱাকালি খেলে মাদাৰ যে পাৰ্টিত যে কৈছোঁ, তাতো কথাটো মই উলিয়াইছোঁ, আমাৰ মানে মাইনীক একদম চৰকাৰী দৰালেহে দিম আৰু, একদম প্ৰাইভেট চাকৰি ল'লে নিদিওঁ, বুজিছেনে নাই? সেয়াতো চৰকাৰী দৰা কথাটো বেলেগ নে কি কয়? সেইবিলাক দিব পাৰিব লাগিবতো, হয় নাই বাৰু? কওকচোন আপোনালোকৰ তেনেকুৱা হয় নাই বাৰু, মোক ক'বচোন দেই।